বাৰিষাৰ টাইমত আপোনাৰ যেতিয়া ড্ৰেইনখিনি বনাই থাকে, সেইখিনি আল্টিমেটলি কমপ্লিট নহয়, সেইখিনি আপোনাৰ সেই আধা বনাই কেনে আকৌ আধা তেনেকে থাকি যায়, আৰু সেইটো বহুত ৰিস্কিও হয় ন, মানুহখিনি আপ ডাউন কৰিব নোৱাৰে। মানে এতিয়া প্ৰেক্টিকেল আছে, প্ৰেক্টিকেলো মিছ হৈ গ'ল, ক্লাছবোৰ মিছ হ'ব যেন লাগিছে, দুঘণ্টামান হ'ল আহি অহা যোৱা কৰি আছো, বাছ চাছ পোৱা নাই, উঠিছো বাছখন আকৌ নমাই নমাই দিছে। মই অফিচৰ কাৰণে লেট হৈ গৈছো, মই অলৰেডি 9:30 য'ত মই 9টা বজাত অফিচ পাব লাগে। কৃত্রিম বানত ডুবিল গুৱাহাটী মহানগৰী। এয়া মহানগৰীৰ চানমাৰীৰ দৃশ্য। মহানগৰীৰ ঠাই ঠাই এজাক বৰষুণতে সৃষ্টি হল সাগৰ সদৃশ পৰিৱেশ। এয়া কোনো নতুন কথা নহয়, বছৰ বছৰ ধৰি এইদৰে যমৰ যাতনা ভুগি আহিছে সাধাৰণ জনতাই। কৃত্ৰিম বানত আবদ্ধ হৈ পৰিছে সকলো, পথত সৃষ্টি হৈছে যানজঁটৰ, বানপানীৰ মাজত বিকল হৈ পৰিছে ইলেক্ট্ৰিক বাছ, দুৰ্ভোগ ভুগিছে সাধাৰণ জনতাই। মানে এতিয়া প্ৰেক্টিকেল আছে, প্ৰেক্টিকেলো মিছ হৈ গ'ল, ক্লাছবোৰ মিছ হ'ব যেন লাগিছে, দুঘণ্টামান হ'ল আহি অহা যোৱা কৰি আছো, বাছ চাছ পোৱা নাই, উঠিছোঁ বাছখন আকৌ নমাই নমাই দিছে, খুব মানে পানী বিৰাট অসুবিধা হৈছে, সেয়াই আৰু। মানে ক'ব বিচাৰিম যে যিখিনি অসুবিধা হৈছে তাৰ কাৰণে কিবা মানে পদক্ষেপ লওক, যাতে আমাৰ ষ্টুডেণ্টখিনি বা বেলেগ যিখিনি মানুহৰ সুবিধা হয় সেয়ে ক'ব বিচাৰিম আৰু। অঁ একচুৱেলি মই অফিচ গৈ আছিলোঁ, তো ভবা নাই মানে ইমান ট্ৰাফিক বুলি কেনে, তো ট্ৰাফিক সিপিনে লাগিছে আৰু ইয়াতে ইমান বানপানী, এনেকৈ এইটো সদায় সমস্যা হৈ গৈছে। মানে এভৰিডে আপোনাৰ যেতিয়াই বৰষুণ হয় তেতিয়াই আপোনাৰ এনেকৈ এইখিনি জমা হৈ যায় পানী। জনসাধাৰণৰ মনত আহে যে বাৰিষা কাললৈ কিয় ৰৈ থাকিব লাগে, ড্ৰেইন সমূহ খৰালিৰ দিনতে কিয় নিৰ্মাণ নকৰে, নহয় জানো? অঁ সেইটো হয়, সেইটো হয়, আৰু বাৰিষাৰ টাইমত আপোনাৰ যেতিয়া ড্ৰেইনখিনি বনাই থাকে, সেইখিনি আল্টিমেটলি কমপ্লিট নহয়, সেইখিনি আপোনাৰ সেই আধা বনাই কেনে আকৌ আধা তেনেকে থাকি যায়, আৰু সেইটো বহুত ৰিস্কিও হয় ন, মানুহখিনি আপ ডাউন কৰিব নোৱাৰে, আৰু প্লাছ এতিয়া গুৱাহাটীৰ বাকীখিনি জেগাত পানী নাই, বাট ইয়াতে পানী, এইটো বস্তু মানুহ এক্সপেক্টে কৰিব নোৱাৰে ন, ইমানখিনি আপোনাৰ চবে চানমাৰীত ৰখি আছে, ভাবি আছে ইমান ট্ৰাফিক কিয়, এতিয়া যেতিয়া আগুৱাই আহিলোঁ মই খোজকাঢ়ি কেনে, মানে মই বাছৰ পৰা নুমি দিবলগীয়া হ'ল। আৰু প্ৰতিজন মানুহৰে অসুবিধা হৈছে, স্কুলীয়া ছাত্ৰ ছাত্ৰী, এতিয়া মই অফিচৰ কাৰণে লেট হৈ গৈছো, মই অলৰেডি 9:30 য'ত মই 9টা বজাত অফিচ পাব লাগে, আৰু ইয়াতে দুখন বাছ মানে বেয়া হৈ গৈছে। অঁ সেইটোৱে মই এতিয়া গম পালোঁ যে ইলেক্ট্ৰিক বাছটো বেয়া হৈ গৈছে সিহঁতে, চ' আল্টিমেটলি সেইখিনি প্ৰব্লেমটো আছে। গম পাওঁ যে মই লাইক গুৱাহাটীত যোনখিনি সিহঁতে মেৰামতি কৰি আছে মানে চব মানে একো কমপ্লিট হোৱা নাই, আৰু লাইক এটা কমপ্লিট নহওঁতে আৰু এটা ষ্টাৰ্ট কৰে, চ' আল্টিমেটলি সেইটো বস্তু আপোনাৰ আধৰুৱাই থাকি যায়, ত' সেনেকৈ পাব্লিকৰ বহুত প্ৰব্লেম হৈ আছে। এতিয়া ইয়াতে চানমাৰীৰতো এইটো বহুত বছৰৰ পৰাই এনেকেই আছে, সদায় মানে যেতিয়া অকণমান বেছি পানী হোৱাৰ লগে লগে ইয়াতে বানপানী হৈ যায়। হয় মই কামলৈ গৈ আছোঁ, পান বজাৰত চাকৰিলৈ গৈ আছোঁ, কিন্তু এই চানমাৰী কলনীত দেখিছোঁ যে ৰাস্তাত ইমান পানী হৈছে, আনকি বাছবিলাকো বন্ধ হৈ গৈছে, বাছখনত উঠিব পাৰিলেও যাব পাৰিলোঁ হয়, কিন্তু বাছবিলাকে চলিব পৰা নাই, পানী সোমাই বন্ধ হৈ গৈছে, আৰু ইফালে এই মানে জোতা খুলি কোনো মতে ৰাস্তাৰ পানীৰ ওপৰেদি আহিবলগীয়া হৈছে মাজে মাজে। আৰু প্ৰতি বছৰে প্ৰতিশ্ৰুতি দিয়ে বানপানী সমস্যা সমাধান কৰিম বুলি, হয় প্ৰতি বছৰে এনে পৰিৱেশ দেখিবলৈ পোৱা যায়, হয় প্ৰতি বছৰে এনেকুৱা হৈ আছে, খুব বেছি বৰষুণো বোধহয় দিয়া নাছিলে, কিন্তু কিয় এনেকুৱা মানে কিয় সমাধান কৰিব পৰা নাই বুজি নাপাওঁ আৰু দিয়া। আৰু কালি যিহেতু লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিছে, বিজেপি প্ৰাৰ্থীগৰাকী গুৱাহাটীত বিজয়ী হৈছে, তেওঁৰ প্ৰতি কি আহ্বান জনাব? অঁ মানে মই আশা কৰিছোঁ যে এইবাৰৰ মানে নতুন নিৰ্বাচিত বিজেপি এম পিগৰাকীয়ে যদি এই বানপানী সমস্যাটো সমাধান কৰিব চেষ্টা কৰে খুবেই ভাল হয় আৰু। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল গুৱাহাটী।